Hello, বন্ধুসকল আপোনালোকে চাইছে এডুকেট প্লাস আৰু মই ফাৰুক স্বাগতম জনাইছো আজিৰ ভিডিঅটোলৈ বন্ধুসকল আজিৰ ভিডিঅটো আমি এটি গুৰুত্বপূৰ্ণ ভাল খবৰ দিব বিচাৰিম যে অসমত যি নিযুক্তি প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হ'ব বুলি আমাৰ অসম চৰকাৰে ঘোষণা কৰি আছে যে অসমত 1,00,000 নিযুক্তি প্ৰক্ৰিয়া হ'ব সেই সন্দৰ্ভত বহুসংখ্যক প্ৰাৰ্থীয়ে মানে চিন্তিত হৈ আছে যে 1,00,000 আচলতে ভেকেঞ্চি ওলাবনে নাই সেই সন্দৰ্ভত এই এটা তালিকা আপোনালোকক দেখুৱাব বিচাৰিম ইয়াতে তালিকাটোত স্পষ্টকৈ উল্লেখ কৰিছে বিভিন্ন বিভাগত আপোনালোকে চাব পাৰে ইয়াত বিভিন্ন গ্ৰেডত মানে গ্ৰেড অনুযায়ী কিমানখিনি ভেকেঞ্চি আছে চিন্স 2016 চনৰ পৰা দিয়া হৈছে ইয়াত কিছুমানত আকৌ 18 চনৰ পৰা দিয়া হৈছে মানে যি কি নহওক পূৰ্ণ এটা তালিকা ইয়াত দিয়া হৈছে ইয়াতে চাব আটাইতকৈ বেছি সংখ্যক মানে সৰহ সংখ্যক পদ আপোনালোকে দেখা পাব এডুকেশ্যন ডিপাৰ্টমেণ্টত ইয়াতে জুম কৰি দেখুৱাই আছোঁ এডুকেশ্যন ডিপাৰ্টমেণ্টত গ্ৰেড ওৱানৰ পৰা গ্ৰেড ফ'ৰলৈকে 50,465 ভেকেঞ্চি আছে অৰ্থাৎ এডুকেশ্যন ডিপাৰ্টমেণ্টতে আটাইতকৈ বেছি পৰিমাণে ভেকেঞ্চি আছে তাৰমানে 50,465 পদৰ কাৰণে নিযুক্তি হ'ব এইখিনি অকল শিক্ষকৰ নিযুক্তি নহয় ইয়াত গ্ৰেড ওৱানৰ পৰা গ্ৰেড ফ'ৰলৈকে সম্পূৰ্ণ পদখিনি সাঙুৰি লোৱা হৈছে আৰু দ্বিতীয় পৰ্যায়ত আছে ইয়াতে চাব হোম এণ্ড পলিটিকেল ডিপাৰ্টমেণ্ট যিটোত গ্ৰেড মানে গ্ৰেড ওৱানৰ পৰা ফ'ৰলৈকে 20,248 পদ সম্পূৰ্ণৰূপে আছে তো বন্ধুসকল নিশ্চয়কৈ নিবনুৱাসকলৰ বাবে এইটো এটা ভাল খবৰ ইতিমধ্যে তালিকা পাব্লিছ কৰা হৈছে 1,00,000ৰ অধিক পদৰ কাৰণে নিযুক্তি প্ৰক্ৰিয়া অসমত আৰম্ভ হ'ব সম্পূৰ্ণ মিলাই ভেকেঞ্চিৰ তালিকাত 1,07,149 পদৰ কাৰণে নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হ'ব তো বন্ধুসকল নিশ্চয়কৈ নিবনুৱাসকলৰ কাৰণে এইটো এটা ভাল খবৰ এই খবৰটো আপোনালোকৰ মাজলৈ তুলি ধৰাৰ কাৰণে ভিডিঅ'টো আপোনালোকৰ মাজলৈ শ্বেয়াৰ কৰা হ'ল তো ভাল পালে নিশ্চয় এটি লাইক কৰিব যিমান পাৰে বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিব আপোনাৰ মতামতটো কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব